নমস্কাৰ, আপোনালোকক পুনৰ মোৰ চেনেল হেঁপাহৰ এসাজলৈ স্বাগতম জনাইছোঁ। আজি আমি এটা চিম্পল টিফিনৰ ৰেচিপি বনাম। আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল পাব। ইয়াত ইনগ্ৰিডিয়েণ্টছসমূহ হৈছে চোলা বনোৱা মটৰটো, এয়া ব্ৰেড মই 4 পিচ লৈছোঁ, পিঁয়াজ মই দুটাকৈ এনেকৈ কাটি লৈছোঁ, দুটা বিলাহী লৈছোঁ, আৰু কণী দুটা ফেটি লৈছোঁ, আৰু অলপমান গৰম মছলা আৰু ৰেড চিলি পাউডাৰ লৈছোঁ, আৰু লগতে ভেজ মেয়নিজো লৈছোঁ। এতিয়া মই গেছটো অন কৰি কেৰাহীখন পাতি লৈছোঁ। এতিয়া মই চোলাখিনি বনাবলৈ মিঠাতেল অলপমান দি দিছোঁ। এতিয়া মই তেলখিনি এনেকৈ চাৰিওফালে কেৰাহীত লগাই লৈছোঁ। এতিয়া মই পিঁয়াজখিনি দি পেলাই অলপ সময় কাৰণে ভাজি ল'ম। পিঁয়াজৰ গোন্ধটো যোৱালৈকে এনেদৰে। এতিয়া মই পিঁয়াজত হালধি জোখমতে দি অলপমান ভাজি ল'ম। এতিয়া আপোনালোকে নিজৰ সোৱাদ অনুসৰি নিমখ দি ল'ব। মই দি দিছোঁ আৰু পুনৰবাৰ এনেকৈ লৰাই লৈছোঁ। এতিয়া কাটি লোৱা বিলাহীখিনি এনেদৰে দি আকৌ অকণমান ভাজি ল'ম। এতিয়া ইয়াত মই অলপমান পানী এড কৰিম আৰু অকণমান এনেদৰে ভাজি ল'ম। বিলাহী আৰু পিঁয়াজটো সিজালৈ। তাৰপাছত ইয়াত মই অলপমান গৰম মছলা আৰু ৰেড চিলি পাউডাৰ ইউজ কৰিম। এনেদৰে। এতিয়া মই অলপমান সময় ঢাকোনখন মাৰি ভিজিবলৈ দিম। আপোনালোকে মাজে মাজে এনেকৈ দেখিছে এনেদৰে লৰাই থাকিব, তেতিয়া খাবলৈ বহুত টেষ্টি হয়। গোটেইখিনি মছলা মিলি যায়। এয়া
কাবেলি বুট বইল কৰি থৈছিলোঁ সেইখিনি আমি ইয়াত দি দিম এনেদৰে, আৰু এইখিনি আমি ভাজি ল'ম, ভালকৈ ভাজি ল'ব লাগিব। এয়া এনেদৰে মই অলপমান পানী দি এনেকৈ ভাজি ল'ম আৰু ঢাকনখন মাৰি দিম, অলপমান এনেই সিজিবলৈ থৈ দিম। মাজে মাজে আপোনালোকে কাবেলি বুটখিনি এনেদৰে লৰাই থাকিব। এয়া আমাৰ কাবেলি বুটখিনি ৰেডি হৈ গৈছে। আমি ঢাকনখন মাৰি গেছটো অফ কৰি দিম। এতিয়া আমি কাবেলি বুটখিনি এনেদৰে বাতি এটাত নমাই ল'ম। এয়া এতিয়া আহিলে ব্ৰেডটো এনেদৰে চাৰিওফালে আপোনালোকে কাটি ল'ব। এইটো ৰেচিপি আচলতে এনেকৈয়ে বনায়। এতিয়া অলপমান পানী লৈ ব্ৰেডৰ দুইফালে এনেদৰে লগাই ল'ব, তেতিয়া ব্ৰেডটো ভাঙি নাযায় আৰু খাবলৈ খুব ছফ্ট হয়। এয়া খুব সাৱধানে কৰিব আপোনালোকে এইটো কাম, এনেকৈ প্ৰেছ কৰি দিব। এনেদৰে তাৱাখন গৰম কৰি লৈছোঁ আৰু অলপমান তেল ঢালি দিছোঁ। ৰিফাইন তেল দিছোঁ মই ইয়াত, আপোনালোকে বাটাৰো ইউজ কৰিব পাৰে, মই বাটাৰ ইউজ কৰা নাই। এয়া চাৰিওফালে এনেদৰে লগাই লৈছোঁ আৰু অলপমান গৰম হ'বলৈ দিছোঁ। অলমষ্ট গৰম হৈ গৈছে আমাৰ তাৱাখন। এতিয়া ফেটি লোৱা আগতে যে দেখাইছিলোঁ সেই ডিমখিনি এনেদৰে দি দিম অমলেট এটা বনাবলৈ। আৰু চাৰিওফালে এনেদৰে স্প্ৰেড কৰি দিম অমলেটটো। এতিয়া অমলেটটোৰ ওপৰত এনেদৰে ব্ৰেডখিনি স্প্ৰেড কৰি দিব দুটা, অলপমান চপাই দিব, মোৰ অলপ দূৰ হ'ল। তাৰ ওপৰত আমি যে ভাজি থৈছিলোঁ কাবেলিখিনি এনেদৰে দি দিব। আপোনালোকে যদি বিচাৰে কাবেলিখিনি অলপমান পিটিকা কৰিও দিব পাৰে, মই এনেকৈ গোটাকেই দি দিছোঁ। এয়া তাৰ ওপৰত আমি পুনৰবাৰ এনেদৰে ব্ৰেডসমূহ ওপৰত দি দিম। এতিয়া আমি এনেদৰে অমলেটটো লুটিয়াব লাগিব। এয়া সাৱধানে কৰিব কামটো। এনেদৰে কৰি পেলাই লুটিয়াই এনেদৰে কাটি পেলাই অলপমান হেঁচি দিব এইটো ছাইডো ভিজিবৰ কাৰণে। আমাৰ এয়া ৰেডি হৈ গৈছে। আমাৰ টিফিনৰ এটা চিম্পল ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকে নিজৰ ল'ৰা ছোৱালীক এনেদৰে দিব পাৰে টিফিনত, নহ'লে বা ইভিনিং টাইমত খাব পাৰে। ওপৰত মই এনেকৈ মেয়নিজ দি দিম। আপোনালোকে নিজৰ অনুসাৰে আপোনালোকে যদি চচ খায় চচ খাব পাৰে লগত, নহ'লে বা চাটনিও খাব পাৰে। আমাৰ টিফিনৰ এটা ৰেচিপি ৰেডি হৈ গৈছে। আপোনালোকে যদি ভাল পায় মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰো কৰিব, আৰু ৰেচিপিটো যদি আপোনালোকে ভাল পালে তেন্তে কমেণ্ট কৰিব। ধন্যবাদ।